70-80টা চর আছে। এই চরবিলাকত যেহেতু মানুষ ইয়াত দুটা তিনটা প্রজন্ম পার হয়ে গেল, তেওঁলোক তেতিয়ার পৰাই আছে। আজি সরকারে তেওঁলোকক বেদখলকারী বলে কৈ আছে, কিন্তু মই এটা কথা কম যে তেওঁলোক বেদখলকারী, তেওঁলোক যদি বেদখলকারী, এটা সময়ত অসমৰ সকলো মানুহেই বেদখলকারী আছিলে। সরকারে মানে এই লোকসকলক ভূমিহীন এটা অঘরি জাতি, অসমত লাখ লাখ মানুহক অঘরি ভূমিহীন এটা সম্প্রদায় সৃষ্টি করব বিচাৰিছে, যাতে এই লোকসকলে কতো তেওঁলোকে নিজৰ নামত মাটি বাড়ি নাথাকে, এই লোকসকল যাতে অঘরি হয়, তেওঁলোকৰ ল'ৰা ছোৱালীক যাতে পঢ়াব নোৱাৰে, তেওঁলোক যাতে কোনোদিন ল'ৰা ছোৱালীক শিক্ষিত বনাই চাকৰি কৰা নোৱাৰে, এওঁলোক যাতে এটা স্থায়ী এটা বনুৱা শ্ৰেণী হয়, নিবনুৱা এটা বনুৱা শ্ৰমিক শ্ৰেণী এটা হয়, যাতে তেওঁলোকক সস্তা দৰত, যাতে তেওঁলোকক বিভিন্নজনে তেওঁলোকক বনুৱা হিচাপে নিজৰ কল কাৰখানাত, দোকানত বা ইণ্ডাষ্ট্ৰীত তেওঁলোকক খটুৱাব পাৰে। এনে যে গৰু খুটিত যিসকল মানুহক উচ্ছেদ কৰা হ'ল, সেই উচ্ছেদিত পৰিয়ালৰ এজন ছাত্ৰ, তাৰ নাম আহমেদ আলী, তেওঁ সেই উচ্ছেদৰ নোটিচ পোৱাৰ পিছতেই, তেতিয়া নীট এক্সাম হৈছিল উচ্ছেদৰ সময়তে, তেওঁ তেতিয়া নীট পৰীক্ষাত বহিছিল, আৰু কালি আমি খবৰ পালোঁ তেওঁ নীট পৰীক্ষাত সফল হৈছে, তেওঁ মেডিকেল কলেজত এতিয়া এডমিশ্যন পাব। গতিকে সেই পৰিয়ালকো উচ্ছেদ কৰি দিয়া হ'ল। কিছুমান বিজেপিৰ অন্ধভক্ত আছে, তেওঁলোকে খুব বাহ বাহ দিয়ে চৰকাৰে যে মানুহখিনিক উচ্ছেদ কৰিলে, তেওঁলোকে কৈ আছে মিয়াক মানে উচ্ছেদ কৰিলে, তেওঁলোকক গুলিয়াই মাৰিলে, তেওঁলোকে খুব চৰকাৰক বাহ বাহ দিয়ে, তেওঁলোকে খুব সুখী হয়। খা বিদ্বেষৰ বীজ ৰোপণ কৰি দিছে যে মুছলমান ক'ৰবাত মৰিলে, মুছলমানক অন্যায় কৰিলে, হত্যা কৰিলে, মুছলমানক উচ্ছেদ কৰিলে তেওঁলোক আনন্দিত হয়, তেওঁলোক জঁপিয়াই ফুৰে, কাৰণ তেওঁলোকৰ এতিয়া তেওঁলোকৰ মন মগজু মস্তিষ্কটো মানুহৰ মন মগজু হৈ থকা নাই। তেওঁলোকক মানে চাৰিঠেঙীয়া জীৱ জন্তুতকৈ আৰু নিকৃষ্ট মন মানসিকতা মগজু তেওঁলোকৰ হৈ গ'ল। তেওঁলোক অৰ্চাপৰিত যদি এই লোকসকলে তাত কৃষি সামগ্ৰী উৎপাদন নকৰিলেহেঁতেন, তেনেহ'লে আজি গুৱাহাটীত আপোনালোকে 200 টকা কেজিত বিলাহী কিনিব নোৱাৰিলেহেঁতেন, 300 টকা কেজিত বন্ধাকবি, জলকীয়া 400 টকা কেজিত, আৰু বেঙেনা বা অন্যান্য শাক পাচলি, ভেন্দি 500 টকা কেজিতো আপোনালোকে নাপালেহেঁতেন। যদি তেওঁলোকে এই খেতি বাতিবিলাক চৰত নকৰিলেহেঁতেন, আজি এই ৰাজ্যত দুৰ্ভিক্ষ হ'লহেঁতেন। ঢেকীয়াজুলিৰ ৰাজহ চক্ৰৰ চক্ৰ বিষয়াই স্বাক্ষৰ কৰা চিঅ'ৰ স্বাক্ষৰিত কিছু জাননীৰ কপি চৰচাপুৰী এলেকাত ইতিমধ্যে বিতৰণ কৰা হৈছে, আৰু 15 দিনৰ সময়সীমা বান্ধি দিয়া হৈছে। এই 15 দিনৰ ভিতৰত তেওঁলোকক চৰচাপুৰীৰ নিজৰ এলেকা খালী কৰি যাব দিয়া হৈছে। এতিয়া আমাৰ প্ৰশ্নটো হ'ল যে যিসকল লোকক 15 দিনৰ ভিতৰত চৰচাপুৰী এলেকা খালী কৰি যাব দিয়া হৈছে, তেওঁলোকৰ ভিতৰত বহু লোক আছে যাৰ পৰিয়াল 60 বছৰ, 70 বছৰ, 80 বছৰ ধৰি এই চৰচাপুৰী এলেকাত বসবাস কৰি আছে। এনে বহু লোকক আমি পাইছোঁ যাৰ বয়স এতিয়া 60-65 বছৰ, কিন্তু তেওঁৰ জন্ম এই চৰত, এতিয়া য'ত তেওঁ বাস কৰি আছে এই চৰতেই তেওঁৰ জন্ম, তেওঁৰ পিতৃ ইয়াতেই কবৰস্থ হৈছে, বা বহুতৰ ককা দেউতাও ইয়াত আছিলে, পিতৃও ইয়াতেই কবৰস্থ হৈছে, আৰু এতিয়া নিজেও সেই লোকসকলে তাত 60-65 বছৰ বয়স হৈ গ'ল, তেওঁলোকৰ জন্ম ইয়াতেই জীৱন পাৰ কৰি এতিয়া বৃদ্ধ বুঢ়া হৈ গ'ল, হয়তো ইয়াতে তেওঁলোক কবৰস্থ হ'ব। এতিয়া সেই লোকসকলক কোৱা হৈছে বেদখলকাৰী, চৰচাপুৰী এৰি যাব লাগে। ঠিক আছে, এটা কথা যে যদি কোনোবাই চৰকাৰী ভূমি বেদখল কৰে, চৰকাৰৰ অধিকাৰ আছে, কিবা বিশেষ কাৰণত যদি সেই মাটিৰ প্ৰয়োজন হয়, চৰকাৰে সেই মাটি বেদখলমুক্ত কৰিব বা বেদখলমুক্ত কৰি প্ৰয়োজনীয় কামত ব্যৱহাৰ কৰিব, এইটো চৰকাৰৰ অধিকাৰ আছে। কিন্তু আমাৰ প্ৰশ্নটো হ'ল যে যিসকল লোকে ইয়াত 60-70 বছৰ ধৰি বসবাস কৰি আছে আৰু তেওঁলোকৰ অন্য স্থানত কোনো বিকল্প মাটি নাই, সেই লোকসকলক যদি ইয়াৰ পৰা উচ্ছেদ কৰি দিয়া হয় বা তেওঁলোকক খেদি পঠোৱা হয়, তেওঁলোক ক'ত থাকিব, কেনেকৈ জীয়াব, পৰিয়ালৰ লোকসকলক লৈ তেওঁলোকে ক'ত ৰাত্ৰি যাপন কৰিব, ক'ত তেওঁলোকে নিজৰ পৰিয়ালটোক ৰক্ষণাবেক্ষণ দিব, এই কথাবিলাকো চৰকাৰে বিবেচনা কৰিব লাগিব। কাৰণ চৰকাৰৰ কেৱল এইটোৱেই দায়িত্ব নহয় যে চৰকাৰী মাটিত কোনোবাই বহিলে তেওঁলোকক খেদি দিয়াটোৱেই চৰকাৰৰ দায়িত্ব নহয়, যিসকল লোক ভূমিহীন, গৃহহীন, যাৰ মাটি নাই, ঘৰ নাই, এই লোকসকলক থকা খোৱাৰ ব্যৱস্থা কৰা,
তেওঁলোকক সংস্থাপনৰ ব্যৱস্থা কৰাটো চৰকাৰৰ প্ৰথম দায়িত্ব। উচ্ছেদ কৰাটো চৰকাৰৰ যিমান দায়িত্ব তাতকৈ বেছি দায়িত্ব হ'ল যে এই লোকসকলক থকা খোৱাৰ ব্যৱস্থা কৰা, তেওঁলোকক সংস্থাপন দিয়া। এখন নিৰ্বাচিত চৰকাৰৰ, গণতান্ত্ৰিক দেশৰ নিৰ্বাচিত চৰকাৰৰ প্ৰথম দায়িত্ব জনসাধাৰণৰ আৰ্থসামাজিক নিৰাপত্তা, তেওঁলোকৰ জীয়াই থকাৰ অধিকাৰ, অন্ন বস্ত্ৰ বাসস্থানৰ সুবিধা দিয়াটো চৰকাৰৰ নৈতিক দায়িত্ব আৰু কৰ্তব্য। এতিয়া চৰকাৰে যদি সেই দায়িত্বটো পাহৰি গৈ কেৱল একাংশ লোকক তেওঁলোকৰ স্বগৃহৰ পৰা, ভূমিৰ পৰা উচ্ছেদ কৰি, ঘৰ দুৱাৰ ভাঙি মাৰপিট কৰি খেদি দিলেই চৰকাৰে যদি ভাবে যে এইটোৱেই আমাৰ দায়িত্ব আৰু এইকাৰণেই আমাক ৰাইজে ভোট দিছে, সেইটো ভুল কৰা হ'ব। এতিয়া আমি আহোঁ এই চৰ্চাপুৰীৰ ইতিহাসলৈ। আজি ঢেকীয়াজুলি ৰাজচক্ৰ এলেকাৰ বৰচলা বা শোণিতপুৰ জিলাৰ ৰাজচক্ৰ এলেকাৰ অন্তৰ্গত যি 70-80টামান চৰ আছে, এই চৰবিলাকত যিহেতু মানুহ ইয়াত দুটা তিনিটা প্ৰজন্ম পাৰ হৈ গ'ল, তেওঁলোক তেতিয়াৰ পৰাই আছে। আজি চৰকাৰে তেওঁলোকক বেদখলকাৰী বুলি কৈ আছে, কিন্তু মই এটা কথা ক'ম যে তেওঁলোক বেদখলকাৰী, তেওঁলোক যদি বেদখলকাৰী, এটা সময়ত অসমৰ সকলো মানুহেই বেদখলকাৰী আছিলে। এই কথাটো মই পূৰ্বেও ৰাজ্য চৰকাৰক কৈছোঁ যে আমি যিসকল চৰৰ বাহিৰৰ লোক, যিসকলে মাটিৰ পট্টা পাইছে, তেওঁলোকৰ মাটিৰ জৰীপ হৈছে আৰু মাটিৰ পট্টা পাইছে। যেনেকৈ আপোনালোকে জানে ব্ৰিটিছ পিৰিয়ডতো মাটিৰ জৰীপ হৈছিল, 1931ত হৈছিল, 1960 স্বাধীন ভাৰতত 1962ত হ'ল, আকৌ 87ত হ'ল। তেতিয়া জৰীপ কৰি যিসকল মানুহে য'ত বসবাস কৰি আছে তেওঁৰ দখলত থকা মাটিখিনি তেওঁৰ নামত নামজাৰি পট্টা কৰাই দিছিল, ব্ৰিটিছ চৰকাৰেও কৰিছিল, পিছত স্বাধীন ভাৰতৰ চৰকাৰেও এই কামটো কৰিছিল। যিসকল মানুহে য'ত বসবাস কৰি আছে সেই মাটিৰ জৰীপ কৰি তেওঁৰ দখলত থকা মাটিখিনি তেওঁৰ নামত নামজাৰি কৰি দিয়াটো। তেতিয়া কিন্তু এই চৰ্চাপুৰীৰ লোকসকল তেতিয়াও আছিল, এতিয়াও যিসকল চৰ্চাপুৰীত আছে তেতিয়াও তেওঁলোক আছিল, কিন্তু এই চৰ্চাপুৰীবিলাকক তেতিয়া জৰীপ কৰা হোৱা নাছিল। তেতিয়া কোৱা হৈছিল যে চৰৰ বাহিৰৰ এলেকাত এলেকাখিনি জৰীপ কৰা হ'ব, জৰীপ কৰি সেইখিনি কাম সম্পূৰ্ণ কৰাৰ পিছত এই চৰ্চাপুৰীখিনি জৰীপ কৰি তেওঁলোকক মাটিৰ পট্টা দিয়া হ'ব। কিন্তু 1931তো ব্ৰিটিছ চৰকাৰৰ দিনত এই কামটো থাকি গ'ল, আৰু 1961-62ত যেতিয়া আকৌ জৰীপ হ'ল তেতিয়াও কিন্তু বাকী এলেকাবিলাকৰ জৰীপ কৰি সেই মানুহক মাটিৰ পট্টা দিয়া হ'ল। এই চৰ্চাপুৰীত বসবাস কৰি থকা মানুহবিলাকক তেতিয়াও মাটিৰ পট্টা দিয়া নহ'ল। ইয়াৰ এটা কাৰণ আছে, কাৰণটো হ'ল সেইদিনত এই চৰ্চাপুৰীবিলাক ইমান দুৰ্গম আছিল যে জৰীপ কৰিব পৰা চৰকাৰী বিষয়া কৰ্মচাৰীসকল তেওঁলোক তেতিয়া তাত যাব নোৱাৰা এটা অৱস্থা আছিল। মানে তাত গাড়ী মটৰ নাযায়, নদীৰ সুঁতি পাৰ হৈ যাব লাগে, ভিতৰত মানুহে গৰু গাড়ী ম'হ গাড়ীৰে চলাচল কৰে, ভিতৰত মানে মটৰচাইকেল বা চাইকেল চলাইও যাব যোৱাৰ কোনো ৰাস্তা নাছিল, যাৰ কাৰণে 1951ত যিটো চেঞ্চাছ হৈছিল তেতিয়াৰ চেঞ্চাছ কমিশ্যনাৰ বাঘেৱালা তেওঁ এই কথাটো লিখিছিল, 1961ৰ যিটো চেঞ্চাছ হৈছিল সেই চেঞ্চাছৰ প্ৰিফেচত তেওঁ এই এটা কথা লিখিছিল যে 1951ৰ NRCত অসমৰ সকলো এলেকাৰ জনসাধাৰণক সামৰি লোৱা নহ'ল, চৰ্চাপুৰীৰ নিচিনা দুৰ্গম এলেকাবিলাকত যিহেতু আমাৰ চেঞ্চাছ কৰা কৰ্মীসকল তাত যাব পৰা নাই, গতিকে সেই এলেকাবিলাক সামৰি ল'ব পৰা নগ'ল, সেই এলেকাত চেঞ্চাছ কৰা নহ'ল। অৰ্থাৎ 1951ৰ NRC, 51ৰ চেঞ্চাছ আৰু 61ৰ চেঞ্চাছত চৰ্চাপুৰীত যিমান মানুহ তাত বসবাস কৰি আছে তেওঁলোকক চেঞ্চাছ কৰিব পৰা নগ'ল। এইকাৰণেই চেঞ্চাছ কৰিব পৰা নাই যিহেতু তাত কৰ্মচাৰীসকল যাব নোৱাৰে, ৰাস্তা ঘাট নাই, দুৰ্গম এলেকা। আৰু সেইকাৰণেই যেতিয়া 1931ত আৰু 61-62ত যেতিয়া জৰীপ কৰি মানুহক মাটিৰ পট্টা দিয়া হৈছিল তেতিয়াও কিন্তু এই চৰ্চাপুৰী এলেকাৰ এই মানুহসকলৰ জৰীপ হোৱা নাছিল, তেওঁলোকক পট্টা দিয়া হোৱা নাছিল, কাৰণ তাত দুৰ্গম এলেকা, কৰ্মচাৰী তাত যাব নোৱাৰে, পিছত তেওঁলোকক চেঞ্চাছ কৰি তেওঁলোকক পট্টা দিয়া হ'ব বুলি কোৱা হৈছিল। এতিয়া কথা হ'ল সেই যে চৰকাৰী মাটিত বাকী মানুহবিলাকো চৰকাৰী মাটিত আছিল, সেই মানুহবিলাকক যেতিয়া জৰীপ কৰি তেওঁলোকৰ মাটিৰ পট্টা দিয়া হ'ল, এই লোকসকলো চৰকাৰী মাটিত আছিল কিন্তু তেওঁলোকক পট্টা দিয়া নহ'ল। এই কথাটো আমি বুজিব লাগিব। আজি আমি তেওঁলোকক বেদখলকাৰী বুলি কৈ আছোঁ,
আর বহুতে আজি যুক্তি দিয়ে যে বেদখল চৰকাৰে উচ্ছেদ কৰিবই, তেওঁলোকে কিয় চৰকাৰী মাটিত বহিছে, আগতে যিসকলে মাটিৰ পাট্টা দলিল পাইছিল তেওঁলোকতো চৰকাৰী মাটিত আছিল, তেওঁলোকক যেনেকৈ চৰকাৰে জৰীপ কৰি মাটিৰ পাট্টা দিছে এওঁলোককো দিব লাগিছিল। তাৰ পিছৰ পৰা কিন্তু বিগত সত্তৰ বছৰ ধৰি এই লোকসকলে দাবী কৰি আছে যে আমাক আমাৰ মাটিৰ পাট্টা দিব লাগে, আমাৰ চৰ এলেকাত জৰীপ কৰি মাটিৰ পাট্টা দিব লাগে। আৰু স্বাধীন ভাৰতত কংগ্ৰেছ চৰকাৰেও বাৰে বাৰে এইটো প্ৰতিশ্ৰুতি দিছিল যে আমাক ভোট দিয়ক, আমি আপোনালোকক মাটিৰ পাট্টা দিম। তাৰপিছত যেতিয়া ভোটৰ পিছত যেতিয়া তেওঁলোক নিৰ্বাচিত হৈ বিধায়ক মন্ত্ৰীসকল নিৰ্বাচিত হোৱাৰ পিছত যেতিয়া এই অঞ্চলৰ ৰাইজে যেতিয়া কয় যে আপোনালোকক আমি ভোট দিছিলোঁ, আপোনালোকে কৈছিল যে মাটিৰ পাট্টা দিব, কিন্তু এতিয়া আমাৰ মাটিৰ পাট্টা দিয়ক, তেতিয়া এই 70 বছৰেই এই কংগ্ৰেছ চৰকাৰে বাৰে বাৰে কৈছিল ঠিক আছে আপোনালোকে থাকক চৰত, আপোনালোকক কোনে উচ্ছেদ কৰিব, আমি আছোঁ নহয়, আমি থাকোঁতে আপোনালোকক কোনে উচ্ছেদ নকৰে, খালি আপোনালোকে বাৰে বাৰে আমাক ভোট দি যাব, আমি কেতিয়াও আপোনালোকক উচ্ছেদ নকৰোঁ। এই কথাবিলাক কৈ কৈ তেওঁলোক 70 বছৰ গ'ল, তেওঁলোকক মাটিৰ পট্টা দিয়া হোৱা নাই। এতিয়া কথা হ'ল যে এই লোকসকল আজি তেওঁলোকক কোৱা হৈ আছে বেদখলকাৰী, তেওঁলোকক উচ্ছেদ কৰি এতিয়া ৰাজ্য চৰকাৰে এটা ভূমি নীতি কৰিছে আৰু সেই ভূমি নীতিত তেওঁলোকে কৈ আছে চৰ্চাপুৰীৰ লোকসকলক উচ্ছেদ কৰি চৰ্চাপুৰী খালী কৰি তাত তেওঁলোকে জৰীপ কৰিব, সেই চৰবিলাক ৰেভিনিউ ভিলেজ কৰিব আৰু তেওঁলোকে তাত খিলঞ্জীয়া কৃষি গোট বনাই তেওঁলোকক মাটিৰ তেওঁলোকে অধিকাৰ দিব। এতিয়া আমাৰ কথা হ'ল যে এই মানুহসকল থাকোঁতে কিয় জৰীপ নহয়, যে ক'ত কোন মানুহ কোন মাটিত আছে, কিমান বছৰ ধৰি আছে, তেওঁলোকৰ কিয় জৰীপ নকৰে, তেওঁলোকক উচ্ছেদ কৰি খেদি পেলাই তাৰপিছত কিয় জৰীপ কৰিব, ইয়াতে চৰকাৰৰ ষড়যন্ত্ৰটো আছে। চৰকাৰে মানে এই লোকসকলক ভূমিহীন এটা অঘৰী জাতি, অসমত লাখ লাখ মানুহক অঘৰী ভূমিহীন এটা সম্প্ৰদায় সৃষ্টি কৰিব বিচাৰিছে যাতে এই লোকসকলে ক'তো তেওঁলোকে নিজৰ নামত মাটি বাৰী নাথাকে, এই লোকসকল যাতে অঘৰী হয়, তেওঁলোকে ল'ৰা ছোৱালীক যাতে পঢ়াব নোৱাৰে, তেওঁলোক যাতে কোনোদিন ল'ৰা ছোৱালীক শিক্ষিত বনাই চাকৰি কৰা নোৱাৰে, এওঁলোক যাতে এটা স্থায়ী এটা বনুৱা শ্ৰেণী হয়, নিবনুৱা এটা বনুৱা শ্ৰমিক শ্ৰেণী এটা হয়, যাতে তেওঁলোকক সস্তা দৰত যাতে তেওঁলোকক বিভিন্নজনে তেওঁলোকক বনুৱা হিচাপে নিজৰ কল কাৰখানাত দোকানত বা ইণ্ডাষ্ট্ৰীত তেওঁলোকক খটুৱাব পাৰে, এনেধৰণৰ এটা ষড়যন্ত্ৰ চৰকাৰে কৰি আছে। নহ'লে বাকী যিসকলে ইমান দিন মাটিৰ পট্টা দলিল পাইছে জৰীপ হৈছে এই লোকসকলেও একেই অধিকাৰ আছে, তেওঁলোকেও পাব লাগিছিল, কাৰণ তেওঁলোকো ইমান দিন ধৰি তাতে বসবাস কৰি আছে। আৰু দ্বিতীয় কথাটো হ'ল যে ইয়াত অধিকাংশ লোক ভূমিহীন, যিসকলৰ অন্য স্থানত কোনো ভূমিয়েই নাই, তেওঁলোকৰ পিতৃপুৰুষৰ পৰা বা ককাদেউতাৰ যুগৰ পৰা ইয়াতে আছে, তেওঁলোকে অন্য কোনো স্থানত তেওঁলোকৰ ভূমি নাই, গতিকে এই ভূমিহীন লোকক যদি আজি উচ্ছেদ কৰি দিয়া হয়, খেদি দিয়া হয়, লোকসকল ক'ত থাকিব, তেওঁলোকৰ অৱস্থা কি হ'ব, কথাবিলাক চৰকাৰে চিন্তা কৰিব লাগিব। আৰু এটা কথা হ'ল যে বহু লোকৰ অন্য ঠাইত তেওঁলোকৰ মাটি ভূমি আছিল, তেওঁলোকৰ মাটিৰ পট্টা দলিল থকা তেওঁলোকৰ এতিয়াও হাতত আছে, সেই লোকসকলৰ মাটি যেতিয়া নদীৰ গৰাখহনীয়াত বিলীন হৈ গ'ল, তেওঁলোক ভূমিহীন হৈ গ'ল, সেই লোকসকলে আশ্ৰয় বিচাৰি কোনো মানুহেতো নিজৰ পট্টাৰ মাটিত তেওঁলোকক থাকিব নিদিয়ে, তেওঁলোকে আহি পেলাই চৰচাপুৰীত য'ত খালী মাটি পাইছে তাতে বহি তেওঁলোকে ঘৰ বনাই তাতে তেওঁলোকে জীৱন নিৰ্বাহ কৰি আছে, তাতে চৰ অঞ্চলত স্কুল পাতি নিজৰ ল'ৰা ছোৱালীক লিখাপঢ়া কৰাই আছে, বহুত স্কুল চৰকাৰে চৰ অঞ্চলত প্ৰাদেশিকৰণ কৰিছে, সৰ্বশিক্ষা অভিযান মিছনৰ অধীনত EGS চেণ্টাৰ বা আমাৰ পঢ়াশালী কৰি আমাৰ পঢ়াশালীতো বহুত স্কুল পিছত চৰকাৰে আপগ্ৰেড কৰিছে, স্কুল কৰিছে, এতিয়া এই লোকসকলক তাৰ পৰা উচ্ছেদ কৰি দিব, তেওঁলোকৰ ল'ৰা ছোৱালী যে ইয়াত যিসকলে ক্লাছ 4, 5, 6 বা এনেকৈ পঢ়ি আছে তেওঁলোক যেতিয়া ইয়াৰ পৰা গুচি যাব লাগিব, অনাই বনাই তেওঁলোকে ঘূৰিব, এই ল'ৰা ছোৱালীৰ ভৱিষ্যত কি হ'ব, তেওঁলোকৰ শিক্ষা কি হ'ব, এই কথাবিলাক চৰকাৰে বিবেচনা কৰিবই লাগিব। কাৰণ এটা কথা চাওক, কালিও আমি এটা বাতৰি পালোঁ যে গুৰুখুটিত যিসকল মানুহক উচ্ছেদ কৰা হ'ল সেই উচ্ছেদিত পৰিয়ালৰ এজন ছাত্ৰ, তাৰ নাম আহমেদ আলী, তেওঁ সেই উচ্ছেদৰ নোটিচ পোৱাৰ পিছতেই তেতিয়া নীট এক্সাম হৈছিল, উচ্ছেদৰ সময়তে তেওঁ তেতিয়া নীট পৰীক্ষাত বহিছিল আৰু কালি আমি খবৰ পালোঁ তেওঁ নীট পৰীক্ষাত সফল হৈছে, তেওঁ মেডিকেল কলেজত এতিয়া এডমিশ্যন পাব, গতিকে সেই পৰিয়ালকো উচ্ছেদ কৰি দিয়া হ'ল। আজি যিসকল তাত সম্ভাৱনাপূৰ্ণ ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে সেই চৰৰ শিক্ষানুষ্ঠানত লিখাপঢ়া কৰি তেওঁলোকে আজি উচ্চ শিক্ষাৰ কাৰণে যিসকলে সুবিধা পাইছে বা পাব, যিসকলৰ যোগ্যতা আছে, দক্ষতা আছে, আজি তেওঁলোকক উচ্ছেদ কৰি সেই ছাত্ৰ ছাত্ৰী আৰু সেই ভৱিষ্যত প্ৰজন্মৰ জীৱন ধ্বংস কৰাৰ যিটো
পরিকল্পনা সরকারে করেছে তাক আমি তীব্র গরিহণা দিছো। সরকারের এই নিকৃষ্ট মানসিকতাক আমি ধিক্কার জানাইছো, প্রতিবাদ জানাইছো। আমার দাবি হল সেই গোড়াকহনী আক্রান্ত লোকসকল, সেই ভূমিহীন লোকসকল যিসকলৰ ইয়াত ককা দেউতার যুগৰ পৰা পিতৃপুরুষ আর তেওঁলোকে এতিয়াও তাত আছে, তেওঁলোকেতো বেলেগ দেশের মানুহ নহয়, এইখন অসমৰ মানুহ, অসমৰ মাটিত তেওঁলোক বহিছে। আজি তেওঁলোক অসমৰ মানুহ, অসমৰ নাগরিক, নিজৰ ভূমি নাই, যত চৰচাপুৰিত পরিত্যক্ত সরকারি মাটি আছে তাত তেওঁলোকে গৈ বহি খেতি বাতি করে তাত তেওঁলোকে নিজৰ পৰিয়াল চলাই আছে, নিজৰ জীৱনটো ৰক্ষা কৰি আছে। আজি সেই সকল লোকক তাৰ পৰা উচ্ছেদ কৰিব লাগে। অসমৰ মাটিত অসমৰ জনসাধাৰণৰ অধিকাৰ নাথাকিব। তেওঁলোকে আজি বিহাৰত গৈ সংস্থাপন পাব নে উত্তৰ প্ৰদেশত নে মহাৰাষ্ট্ৰত গৈ তেওঁলোকে মাটিত বহিব? অসমৰ মানুহৰ, অসমৰ মাটিত অসমৰ মানুহে, আজি অসমৰ ভূমিহীন লোকে অসমৰ মাটিত গৈ পেলাই তেওঁলোকে বহিছে। তেওঁলোকক এই চৰকাৰ বাহিৰৰ জগতৰ নেকি, এইটো ব্ৰিটিছ চৰকাৰ নেকি যে অসমৰ লোকক অসমৰ মাটিৰ পৰা তেওঁলোকক উচ্ছেদ কৰি উঘৰি কৰি দিব? এই কথাবিলাক ইমান সহজ কথা নহয়। আৰু চৰকাৰে যিটো নিকৃষ্ট পৰিকল্পনা কৰিছে তাৰ আমি বিৰোধিতা কৰিছোঁ। কাৰণ আৰু এটা কথা, আমি মই সিদিনা ঢেকিয়াজুলিৰ ৰাজচক্ৰ বিষয়াক আৰু শোণিতপুৰ জিলাৰ ডিচিৰ লগতো মই কথা পাতিছোঁ যে এই লোকসকল যিসকল ভূমিহীন লোক তেওঁলোকৰ ইয়াত তেওঁলোকৰ নামত একো ডকুমেণ্ট নাই। কাৰণ এই চৰচাপুৰিত কোনোদিন চেঞ্চাছ নহয়, এই চৰচাপুৰিত কোনোদিন ভোটাৰ লিষ্ট নহয়, কাৰণ এইবিলাক ৰেভিনিউ ভিলেজ নহয়, তাত কোনো ইনিউমারেটৰ নাযায়, তাত এই চৰচাপুৰিৰ নামত NRC নহয়, এই চৰচাপুৰিত গাঁওবুঢ়া নাথাকে, গাঁও পঞ্চায়তৰ সচিব বা একো নাথাকে। গতিকে এই চৰচাপুৰিৰ লোকসকলে তেওঁলোকৰ ভোটাৰ লিষ্ট যদি তেওঁলোকৰ আত্মীয় পুৰুষ, আত্মীয় স্বজন কোনোবা গাঁৱত আছে ৰেভিনিউ ভিলেজত, তাতে তেওঁলোকৰ নামত, তেওঁলোকৰ লগতেই তেওঁলোকৰ ভোটাৰ লিষ্টত নাম বা NRCত বা চেঞ্চাছত নাম দিয়ে। গতিকে তেওঁলোকৰ ৰেকৰ্ডবিলাক সেই গাঁৱৰ নামত আছে, যিহেতু চৰচাপুৰিৰ নামত একো ৰেকৰ্ড নহয়, ইয়াত চেঞ্চাছো নহয়, আৰু চৰচাপুৰিত কোনো ধৰণৰ ইয়াত ইনুমারেশনো নহয়। গতিকে সেই লোকসকলে আজি এই চৰত থকা বুলি তেওঁলোকে ডকুমেণ্ট দেখুৱাব নোৱাৰিব, যিহেতু চৰত গাঁওবুঢ়াও নাই যে চৰৰ গাঁওবুঢ়াই প্ৰমাণ পত্ৰ দিব যে মানুহজন 50 বছৰ 70 বছৰ ধৰি তেওঁৰ পৰিয়ালটো আছে। চৰত চাৰ্টিফিকেট দিব পৰা কোনো, তাত কোনো ধৰণৰ চৰকাৰী বিষয়া কৰ্মচাৰী নাই, গাঁওবুঢ়া নাই, পঞ্চায়ত সচিব নাই, একো নাই। গতিকে এই লোকসকলে, তেওঁলোকে যে আজি ইয়াত 40 বছৰ 50 বছৰ আগত স্কুলবিলাক কৰিছে, এই লোকসকলেই কৰিছে, এইটো এটা প্ৰমাণ যে তেওঁলোকে ইয়াত আছে ইমান দিনৰ পৰা, যাৰ কাৰণে তেওঁলোকে ইয়াত ভেঞ্চাৰ স্কুল স্থাপন কৰিছে, ল'ৰা ছোৱালীক পঢ়াই আছে, তাত তেওঁলোকে মাদ্ৰাছা কৰিছে বা ক'ৰবাত যদি মন্দিৰ কৰিছে বা মছজিদ কৰিছে, এইবিলাক তেওঁলোকে 40-50 বছৰ আগৰ পৰা কৰি তাত তেওঁলোকে বসবাস কৰি আছে। গতিকে এই লোকসকলক যদি আজি তাৰ পৰা উচ্ছেদ কৰি কেইবা লাখ লোকক আজি ভূমিহীন কৰি দিয়া হয়, ভেটিহীন কৰি দিয়া হয়, গৃহহীন কৰি দিয়া হয়, এইখন অসমত এক অৰাজক পৰিস্থিতি সৃষ্টি হ'ব। এই লোকসকলক আৰু বিকল্প সংস্থাপন দিব পৰা অসমত ক'তো ভূমিও নাই, আৰু ক'তো তেওঁলোকে আশ্ৰয় ল'ব নোৱাৰিব। এই লোকসকল যেতিয়া অনাই বনাই ঘূৰিব, আশ্ৰয় নোহোৱা হ'ব, তেওঁলোক জীয়াই থকাৰ তাৰণাত হয়তো বহুতে চুৰ ডকাইত বা কিবা অপকৰ্মত লিপ্ত হ'ব। কাৰণ তেওঁলোকে যেতিয়া তেওঁলোকৰ খেতি বাতি কৰাৰ মাটি নাথাকিব, আশ্ৰয় নাথাকিব, তেওঁলোকে জীয়াই থাকিব কেনেকৈ? গতিকে এই অসমখনক এক মানে অৰাজক অৱস্থালৈ, এক অশান্তিৰ পৰিস্থিতিলৈ সৃষ্টি কৰাৰ যিটো ষড়যন্ত্ৰ চৰকাৰে ৰচনা কৰিছে, আমি তাৰ তীব্ৰ প্ৰতিবাদ কৰিছোঁ। এই যে চৰচাপুৰিত 2-3টা প্ৰজন্ম মানুহৰ গুচি গ'ল, তেওঁলোকৰ ইয়াতে ভূমি, তেওঁলোকে যাৰ যিখিনি আছে তেওঁলোকে ইয়াতে ইমান দিনৰ পৰা আছে, ল'ৰা ছোৱালীক ইয়াতে স্কুলত লেখাপঢ়া কৰাই আছে, আজি তেওঁলোকক উচ্ছেদ কৰাটো কেতিয়াও মানৱতাৰ কথা নহ'ব, আৰু অসমত এক অশান্তিৰ বীজ সৃষ্টি কৰা হ'ব। আমি ছ'চিয়েল মিডিয়াত দেখোঁ কিছুমান BJP-ৰ অন্ধভক্তই আছে, তেওঁলোকে খুব বাহ বাহ দিয়ে চৰকাৰে যে মানুহখিনিক উচ্ছেদ কৰিলে, তেওঁলোকে কৈ আছে মিয়াক মানে উচ্ছেদ কৰিলে, তেওঁলোকক গুলিয়াই মাৰিলে, তেওঁলোকে খুব চৰকাৰক বাহ বাহ দিয়ে, তেওঁলোকে খুব সুখী হয়। কাৰণ তেওঁলোকেতো কোনোদিন এইটো অৱস্থাত পৰি পৰা নাই যে তেওঁলোকে চৰচাপুৰিত 2-3টা প্ৰজন্ম থকাৰ পিছত 60-70 বছৰ তেওঁলোকক নিজৰ ভেটিৰ পৰা, নিজৰ ঘৰৰ পৰা খেদি দিয়াৰ যিটো যন্ত্ৰণা, এই যন্ত্ৰণাটো তেওঁলোকে পোৱা নাই। গতিকে তেওঁলোকে খুব বাহ বাহ দিয়ে চৰকাৰক, খুব তেওঁলোকে ধন্যবাদ দিয়ে। আমি দেখিছোঁ এটা অন্ধভক্ত এটা চক্ৰ ইয়াত আছে, তেওঁলোকে বুজিব নোৱাৰিব এই লোকসকলৰ মৰ্মবেদনা। কাৰণ তেওঁলোকৰ মনত RSS আৰু BJP-ৰ অন্ধভক্ত এনেকুৱা হিংসা বিদ্বেষৰ বীজ ৰোপণ কৰি দিছে যে মুছলমান ক'ৰবাত মৰিলে, মুছলমানক অন্যায় কৰিলে, হত্যা কৰিলে, মুছলমানক উচ্ছেদ কৰিলে তেওঁলোক আনন্দিত হয়, তেওঁলোক জঁপিয়াই ফুৰে। কাৰণ তেওঁলোকৰ এতিয়া তেওঁলোকৰ মন মগজু, মস্তিষ্কটো মানুহৰ মন মগজু হৈ থকা নাই, তেওঁলোকক
মানে চারি চারিঠেঙীয়া জীৱ জন্তুতকৈ আৰু নিকৃষ্ট মন মানসিকতা মগজু তেওঁলোকৰ হৈ গ'ল। তেওঁলোকৰ সেই হিতাহিত জ্ঞান নাই আৰু ন্যায় অন্যায় চিন্তা কৰাৰ অৱস্থা নাই। অসমত বহু এনেকুৱা লোক কিন্তু বিজেপিয়ে সৃষ্টি কৰিছে যিসকলে কেৱল মুছলমানক অন্যায় কৰিলেই তেওঁলোক সুখী হয়। আৰু ৰাজ্য চৰকাৰেও ভাবিছে যে আমি যদি মুছলমানক এনেকৈ উচ্ছেদ কৰি থাকোঁ, তেওঁলোকৰ প্ৰতি অন্যায় কৰোঁ, তেওঁলোকৰ নিজৰ 70-80 বছৰ পুৰণা গৃহৰ পৰা ভেটিৰ পৰা যদি তেওঁলোকক খেদি পঠিয়ালে, যদি আমাৰ এই অন্ধভক্তসকল সুখী হয় আৰু আমি যদি পেট্ৰলৰ মূল্য 500 টকা আৰু পিঁয়াজৰ মূল্য 200 টকা, মিঠাতেলৰ 300 টকা কৰিলেও যদি ৰাইজ এই লোকসকলে যদি তথাপিও আমাৰ প্ৰতি অসন্তুষ্ট নহয়, আমাক ভোট দি থাকে, তেনেহ'লে আমাৰ এইটোৱেই ভাল। আমি মুছলমানসকলক অন্যায় কৰিম, উচ্ছেদ কৰিম, তেওঁলোকক খেদি পঠিয়াম, তেতিয়া আমাৰ অন্ধভক্ত যিবিলাক আমি সৃষ্টি কৰিছোঁ তেওঁলোক তাতেই সন্তুষ্ট হ'ব। আমি যিমান পাৰোঁ মূল্য বৃদ্ধি কৰি, যিমান পাৰোঁ ৰাইজৰ সম্পত্তিবিলাক আমি লুটি থাকিম আৰু তেওঁলোকে আমাক ভোট দি থাকিব। এইটো এই অৱস্থাটো চৰকাৰে সেই পদ্ধতিটো আজি ল'ব গৈ আছে। নিৰপৰাধ লোকসকলৰ প্ৰতি যাতে অন্যায় কৰা নহয়। আৰু এটা কথা আমি চৰকাৰক ক'ব বিচাৰোঁ যে ইমান বছৰে এই নদীৰ মাজত এই যে চৰ চাপৰিবিলাক হ'ল, এনেই পৰিত্যক্ত হৈ আছিল, তাতো একো ইনকাম চৰকাৰৰ হোৱা নাছিল। এতিয়া যদি এই লোকসকলে ইমান বছৰে তাত থাকি কৃষি সামগ্ৰী উৎপাদন কৰাৰ কাৰণে, চৰ চাপৰিত যদি এই লোকসকলে তাত কৃষি সামগ্ৰী উৎপাদন নকৰিলেহেঁতেন, তেনেহ'লে আজি গুৱাহাটীত আপোনালোকে 200 টকা কেজিত বিলাহী কিনিব নোৱাৰিলেহেঁতেন, 300 টকা কেজিত বন্ধাকবি, জলকীয়া 400 টকা কেজিত, আৰু বেঙেনা বা অন্যান্য শাক পাচলি, ভেন্দি 500 টকা কেজিতো আপোনালোকে নাপালেহেঁতেন। যদি চৰ চাপৰিৰ লোকে নিজৰ তেজ পানী কৰি মূৰৰ ঘাম মাটিত পেলাই যদি তেওঁলোকে এইখিনি কাম নকৰিলেহেঁতেন, আৰু তেওঁলোকে কিন্তু বেছি টকা নাপায়। তেওঁলোকে যে 6 মাহ 7 মাহ তাত বানপানী থাকে, ঘৰৰ চালৰ ওপৰেও পানী বৈ যায়, তেওঁলোকে কলগছৰ ভূৰ বনাই কলগছৰ ভূৰৰ ওপৰত থাকি তাতে তেওঁলোকে চিৰা খাই, কলগছৰ ভূৰৰ ওপৰত তেওঁলোকে কৃত্ৰিম চৌকা বনাই তাতে বানপানীৰ লগত সহাৱস্থান কৰি এই লোকসকলে কিমান পৰিশ্ৰম কৰি, কিমান ত্যাগ কৰি, তেওঁলোকে কিমান জীৱনৰ লগত যুদ্ধ কৰি তেওঁলোকে থাকে, এইটো আপোনালোকে বুজি নাপাব। আমি যিসকলে চৰ চাপৰিত সদায় যাওঁ, আমি জানো যে 6 মাহ ঘৰৰ ওপৰেদি যেতিয়া পানী যায়, তেতিয়া তেওঁলোকে কিমান কষ্ট কৰি কলগছৰ ভূৰৰ ওপৰত কেনেদৰে তেওঁলোকে কষ্ট কৰি এই দিনবিলাক পাৰ কৰিব লাগে। তাৰপিছত যেতিয়া পানী কমে, খৰালি যেতিয়া সেই চৰ চাপৰিবিলাক শুকান হয় বা পানী কমি যায়, তাৰপিছত তেওঁলোকে তাত কেতিয়াবা তেওঁলোকে 2-4 লাখ টকা খৰচ কৰি খেতি বাতি কৰে, হঠাৎ আবতৰীয়া বান আহি পেলাই সকলো খেতি বাতি উঠাই লৈ যায়, তেওঁলোকৰ কাৰোবাৰ 1.5 লাখ 2 লাখ 3 লাখ টকা পানীত পৰিল। আকৌ যেতিয়া পানী কমে আকৌ তেতিয়া তেওঁলোকে ফচল কৰে, কিছুমান ভিকাৰী হৈ যায় এনেকৈ বাৰে বাৰে আবতৰীয়া বানে তেওঁলোকৰ খেতি বাতি নষ্ট কৰাৰ কাৰণে। আৰু তেওঁলোকে সেই উৎপাদন কৰি তেওঁলোকে বিলাহীত 1 টকা 1.5 টকা 2 টকা কেজি পায়, বন্ধাকবিত 50 পইচা 1 টকা 2 টকা পায়, জলকীয়াত 1-2-5 টকা তেওঁলোকে পায়, আৰু তেওঁলোকে বহুত কম টকা পায় যিমান কষ্ট কৰি তেওঁলোকে খেতি বাতি কৰে। আৰু মধ্যভোগীয়ে বেপাৰীয়ে সেইটো আনি পেলাই গুৱাহাটীত আনোতে তেওঁলোকে 2-3 ঘণ্টাত তেওঁলোকে 1 কেজি বিলাহীত যদি 10 টকা 12 টকা পায়, ইহঁতে কিন্তু 6 মাহ কষ্ট কৰি পৰিশ্ৰম কৰি তাত পায় 1 টকা, নিজে তাত ইনভেষ্ট কৰি পৰিশ্ৰম কৰি কষ্ট কৰি তেওঁলোকে নদী পাৰ কৰি বজাৰলৈ আনি বিক্ৰী কৰি যদি কেজিত 1 টকা 1.5 টকা পায়, মধ্যভোগীয়ে কিন্তু সেইটো আনি পেলাই গুৱাহাটীত শ্বিলঙত নি একদিনৰ ভিতৰত তেওঁলোকে কেজিত 8-10 টকা 12 টকা পায়। গুৱাহাটীতো অন্য বেপাৰীসকলে আকৌ 20-30 টকাত 40 টকাত বেচে, তেওঁলোকেও আকৌ কেজিত 10 টকা 12 টকা পায়, কিন্তু চৰৰ মানুহে ইমান নাপায়, বহুত কম টকা পায়। তেওঁলোকে সেই গোটেই বছৰ কষ্ট কৰি পৰিশ্ৰম কৰি কেজিত 1-2 টকা পায়, ইমান চেক্ৰিফাইচ কৰি তেওঁলোকে শস্য উৎপাদন কৰি আমাৰ সমগ্ৰ ৰাজ্যবাসীক দেশবাসীক খুৱাই আছে। আৰু সেই লোকসকলৰ প্ৰতি, এই লোকসকলে অসমৰ কৃষি অৰ্থনীতি টনকিয়াল কৰি আছে। যদি তেওঁলোকে এই খেতি বাতিবিলাক চৰত নকৰিলেহেঁতেন, আজি এই ৰাজ্যত দুৰ্ভিক্ষ হ'লহেঁতেন, মানুহে শাক পাচলি আৰু অন্যান্য খাদ্যবস্তু নাপালেহেঁতেন, আৰু এই পানীৰ লগত, বানপানীৰ লগত যুদ্ধ কৰি এই চৰ চাপৰিৰ এই খাটিখোৱা লোকসকলে তেওঁলোকে ইমান দিন ধৰি এইবিলাক উৎপাদন কৰি ৰাজ্যবাসীক আৰু চৰকাৰৰ বৰমূৰীয়াসকলক খুৱাই আছে। এই যে IAS অফিচাৰ, বিষয়া, কৰ্মচাৰী যিসকলৰ কলমত আজি নোটিচ দিছে আপোনালোকেও যে খায় এই শাক পাচলিবিলাক কম দামত কিনিব পাৰিছে, এই চৰ চাপৰি লোকৰ পৰিশ্ৰম, মেহনতৰ ফচল, নহ'লে আপোনালোকেও আপোনালোকৰ
সৰুত কিন্তু শাক পাচলি নুঠিলেহেঁতেন। আপোনালোকে আজি তেওঁলোকৰ প্ৰতি অন্যায় কৰিব বিচাৰে, তেওঁলোকক জাননী দিয়ে, তেওঁলোকক উচ্ছেদ কৰিব বিচাৰে, কিন্তু এই লোকসকলে এই লোকসকলক উচ্ছেদ কৰি আপোনালোকে তাত খিলঞ্জীয়া লোকক সংস্থাপন কৰাৰ কিবা কথা কয় ন? কোন খিলঞ্জীয়া, কোন জনগোষ্ঠীৰ লোক আছে যে ইয়াত ছয়মাহ এই য'ত তাত বিশ ফুট 15-20 ফুটলৈকে চৰৰ ওপৰেদি পানী বৈ যায়, তাত ছয়মাহ পানীৰ লগত যুদ্ধ কৰি আৰু পানীৰ সময়ত তাত যিটো অৱস্থা হয়, খাব নোৱাৰা, থাকিব নোৱাৰা, কোন কোন জনগোষ্ঠী আছে ইমান যুদ্ধ কৰি তাত থাকি তেওঁলোকে ইয়াত কৃষি কৰ্ম কৰিব? আল্টিমেটলি চৰচাপুৰীবিলাকত কোনো খেতি কৰিব আৰু কোনো নাযাব। এইবিলাক হ'ল আপোনালোকৰ একমাত্ৰ পৰিকল্পনা যে কেনেকৈ এই জনগোষ্ঠীৰ লোকসকলক দুৰ্বল কৰিব পাৰি, তেওঁলোকক ভূমিহীন কৰিব পাৰি, আৰ্থিকভাৱে মাধমাৰ দিব পাৰি, তেওঁলোকক পংগু কৰিব পাৰি। এইটো আপোনালোকৰ চক্ৰান্ত, কাৰণ এইটো কৰিলে আপোনালোকে আপোনালোকৰ কিছুমান অন্ধভক্ত আছে যিসকলৰ মনত অনবৰত আপোনালোকে মুছলমানৰ বিৰুদ্ধে পিঙাই পিঙাই একদম মুছলমানৰ বিৰুদ্ধে বিষাক্ত এটা মানসিকতা তেওঁলোকৰ গঢ় দিছে, তেওঁলোক সন্তুষ্ট হ'ব। একমাত্ৰ আপোনালোকৰ এইটোৱেই লাভ।